নমস্কাৰ বন্ধুসকল, জনপ্ৰিয় সিংগাৰ ডিকচুৰ এটি নতুন খবৰ লৈ মই ঋষিয়ে আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ আপোনালোকৰ মৰমৰ চেনেল ঋষি আৰু অগ্নিৰ আন এটা ভিডিঅ'লৈ। ভিডিঅ'টোৰ পৰৱৰ্তী অংশলৈ আগবঢ়াৰ আগতে সকলোকে অনুৰোধ কৰোঁ যে যিসকল আমাৰ চেনেলত নতুনকৈ আহিছে তেওঁলোকে যেন চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিবলৈ একেবাৰে নাপাহৰে আৰু আমাৰ ভিডিঅ'টোত এটা লাইক কৰি দিবলৈ একেবাৰে নাপাহৰে। তেন্তে আহক বন্ধুসকল, আমি আগবাঢ়ো ভিডিঅ'ৰ পৰৱৰ্তী অংশলৈ। ডিকচুৰ নতুন গান বাহুম্বাৰ মিউজিক ভিডিঅ'ত আমি দেখিবলৈ পাম বেহাৰবাৰী আউটপষ্টৰ তিনিগৰাকী জনপ্ৰিয় অভিনেতা কে মোহন আৰু বিউটি বাইলুঙক একেলগে। আৰু এতিয়া আমি আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ বাহুম্বা গানটোৰ ফাৰ্ষ্ট মিউজিক ভিডিঅ'ৰ ট্ৰেইলাৰ। বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানতে অন্ত পৰিল। অতি সোনকালে নেক্সট ভিডিঅ'ত লগ পাইছোঁ। টিল দেন, বাই বাই।